চল্লিশ টাকা পোয়া এইটো রসুন ডাঙর কারণে আৰু আৰু কি দিব বেগানা দিব দিছে বেগানা আছে দে হা আধা কেজি দে আধা কেজি কিমান বেগান কেজি ষাঠি টকা দে হ'ব দে আধা কেজি দিলে হ'ব দে এইটো টেঙা ডাল টেঙা ডাল খোৱাৰ কাৰণে না দে আধা কেজি দিলি এইটো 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 ইমান শুকাই গৈছে না কিমান কৰে এক পোৱা না মোৰ তাত ঠুকাব এইবিলাক ধেমালি এই বুদ্ধি কৰ্তা লাগব না চুকাৰ তোৰ তাত ঠুকাৰ তই ফালাই দিবি এক পোৱা দে এক পোৱা দে এক পোৱা কিমান কিয় আধা কেজি পঞ্চাশ টাকা দিম কৈছে এক পোৱা বিশ টকা ল এক পোৱা বিশ টকা এতিয়া আৰু আছে নেকি হা তই ইমান যিমান দাম কৈছে এই দামৰ এতিয়া সজনা নাই এক পোৱা দে নে নে নালাগে আধা কেজি নালাগে মোক এক পোৱা দে বিশ টকা দিম কিন্তু হয় কিমান দি আছ ৰ ৰ ভালকৈ হিচাপ কৰচোন তই অঁ বাপ ৰে চাকচোন এক পোৱা কিমান দিম বিশ টকা ল'বি বিশ টকা ল'বি মই এইটো ওচৰ হিচাপ কৰি পানে দিম দে থ পটলো আনিছ দে পটল কিমান কৰি এতিয়া কালি আহি পিনে কাটিল কালি ল'লে ভাল আছিল নেকি এক পোৱাই দে কোনদিন কৈছিলি বাইদেউ চব্জি খুব সস্তা হৈছে বোলে কোনদিন কৈছে তোৰ মনত আছেনে তেনে কচোন তই ইমান দিন যে আহি আছা এক বছৰ খানিক হ'ব দে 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 তইবিলাক লেকচাৰ মাৰিব নালাগে লেকচাৰ মাৰিব নালাগে কোনো কথা কিমান এক পোৱা কিমান শুকাব মোৰ ঘৰতে বস্তুবিলাক দেই হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল অনলি এছিম মই আপোনালোকৰ আগত আৰু এটা নতুন ভিডিঅ'লৈ আহিছোঁ আপোনালোকে চাই থাকিব এতিয়া জানেনে 12টা বাজি গৈছে গুড আফটাৰনুন মোৰ বন্ধুসকল মই এতিয়াৰ পৰা এই ব্লগটো আৰম্ভ কৰি আছোঁ আপোনালোকে মোৰ লগত থাকিব আজি বহুত ব্যস্ততা এতিয়া মই খাই আছোঁ অকণমান ব্ৰেকফাষ্ট বুলিবলৈ এয়া অকণমান ঢিলা ভাত আৰু অলপ চব্জি আলু খানা তিতাকেৰেলা খানা এইবিলাকেদি খাই আছোঁ এতিয়া মই বজাৰলৈ যাওঁ ডাঙৰ বাবাক লৈ নাৰায়ণ পূজাৰ বজাৰ কৰিবলৈ এয়া মই নাৰায়ণ পূজাৰ মানে দশক্ৰমত গৈ আছোঁ নাৰায়ণ পূজাৰ বস্তুখিনি আনিবলৈ মোৰ ডাঙৰ বাবাৰ লগত আহি পেলাই দেখাম কি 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 কৰি আছোঁ কি নকৰোঁ আপোনালোক দিনটো থাকিব মোৰ লগত আজিতো বহুত ব্যস্ততা আছে অহাকালিও তাৰপিছৰ দিন পূজা বাছ মই এতিয়া বজাৰত গৈ আছোঁ ডাঙৰ বাবাৰ লগত এতিয়া প্ৰায় এটা বাজিছে গৈ আছোঁ আমাৰ একদম ওচৰত থকা বজাৰখনতে গৈ আছোঁ নাৰায়ণ পূজাৰ মানে বস্তু বাহিনীবিলাক কিনি আনিম আচ্ছা নাৰায়ণ পূজাৰ ইয়াতে তেন্তে জিনিছগুলো খানা পিনা কমাই দিছা না ভাল লগা হৈছে তাত ভাল লাগিছে দুইদিন গৈছে এডমিশ্যন লোৱাৰ পিছত এটা থাপৰ খাবি একদম লিখাই দিবা হা কি কি দিছ সিন্দুৰ
আইটো আকো কেনেকা ধৰণৰ শুট কৰি ললু মই যোগ্য হ'ব হা মামুন আছে তো না হ্যাঁ হ্যাঁ চালু কৰিব দিওঁতে 3 মিটাৰ কুলি চৰাইৰ মাতটো শুনিছেনে মোৰ বন্ধুসকল বহাগৰ বতৰা লৈ আহিছে আমাৰ কুলি চৰাইজনীয়ে কিয়বা এনেকৈ ভিডিঅ' শ্বুটটো উঠিলে গম নাপালে ক'ত বা আঙুলি লাগি গ'ল মই এনেকৈয়ে দি দিলোঁ বন্ধুসকল আপোনালোকে চাই বেয়া নাপাব চাগে ভালেই পাব বজাৰ কৰা হ'ল নাৰায়ণ পূজাৰ বজাৰ কৰা কমপ্লিট আৰু কিবা কিবি আছে সেইবিলাক পিছত ল'ম আৰু এতিয়া ঘৰলৈ বেক কৰি আছোঁ বন্ধুসকল মই এয়া লাঞ্চ লৈ আছোঁ এতিয়া এতিয়া টাইম কিমান হৈছে হয়তো মই ক'ব নোৱাৰিম মই ঘড়ীটো চাবলৈ হ'লে আকৌ মুখখন এনেকৈ ডিঙিটো ঘূৰাই চাব লাগে আপোনালোকে দেখিছে মই সদায় ডিঙিটো এনেকৈ কৰি পেলাই চাব লাগে গতিকে মই আৰু পিছলত বহি আছোঁ তাতে মই ডিঙিটো ঘূৰাওঁতে অলপ অসুবিধা হ'ব যদি কেনেবাকৈ পেৰাককৈ যদি হীৰা ভাঙি যায় হীৰা ছিঙি যায় কি হ'ব তেনেহ'লে হয় নহয় ব্লগ বনাওঁতে হীৰা ছিঙি গ'ল বুলি সেইটো এটা থাম্বনেইলত দিব লাগিব পিছত গতিকে মই এতিয়া ঘড়ী টাইমটো মই ক'ব নোৱাৰিম মোক কিচেন কুইনে দি গৈছে এয়া মোৰ মানে ইমান টেষ্ট লাগিছে সেইকাৰণে আপোনাক দেখাই আছোঁ নহ'লে নেদেখালে হ'ল বনোৱা পদ্ধতি দেখুৱা নাই অনিদিন দেখাম এয়া ছজনা আৰু মিঠা কোমোৰা এইটো মই এতিয়ালৈকে খোৱা নাই কিন্তু এইটো খাইছোঁ এইটো কি জানে মৰাপাতত মাছ দি বনাইছে চব আপোনালোকে খাই পাইছেনে নাই বোলে মৰাপাত যিটো নেকি বেংগলীত কয় পাত পাতা আৰু মোৱা মাছ আৰু সেয়াই মৰাপাতত মোৱা মাছেৰে বনাইছে অকণমান মই জোল জোল থ'ব দিছোঁ এনেকৈ এইটো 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 চাব দেই এনেকৈ এইটো থ'ব দিছোঁ কি যে খাব আপোনালোকে কেতিয়া বনাই খাবচোন কি টেষ্ট আজি আপোনালোক দেখালোঁ কেতিয়াবা মই বনোৱা পদ্ধতি দেখাম মানে আপোনালোকে খাই চাব খালি মৰাপাতৰ এনেকুৱা জোল জোল ৰাখি মাছ মাছেদি বনাব মাছটো ভাজি ল'ব লাগিব কিন্তু যিকোনো মাছেদি বনা নহ'ল মোৰ এই আজি ফাৰ্ষ্ট টাইম হ'ল মোৱা মাছেদি অঁ চৰি পৰি গৈছে মই তুলি ল'ম বাৰু নেপেলাওঁ নহয় তুলি ল'ম থালতে পৰিছে মোৱা মাছেদি আজি ফাৰ্ষ্ট টাইম খাইছোঁ অন্দিনা মই যে নিচিলা মাছ যে বুলি কয় মিছা মাছ চিংৰি মাছ সেইটো দি খাই পাইছোঁ কিন্তু এই ডিছটো মই আজি প্ৰায় পাঁচ ছবছৰ আগতে এজনী মুছলিম ছোৱালীৰ পৰা শিকিছিলোঁ তাই মোৰ ঘৰত আহিছিলে কাম কৰিবলৈ তেতিয়া তাই এনেকৈ ক'লে কি তেতিয়া আমি খালি তাই মৰাপাত শাক ভাজি খাওঁ শাক খাওঁ নহয়তো বৰা বনাই খাওঁ পাতবিলাক এনেকৈ জমাই জমাই গাঁঠি মাৰি বেচনত বা চাউলৰ গুড়ি জুবুৰাই যায় বৰা বনাই পেলাই খাই পাইছেনে নাই বাৰু সেইটোও মই কেতিয়াবা দেখাম বৰা বনোৱাটো আমি সেনেকৈয়ে খাব জানো মৰাপাতৰ শাক আৰু মৰাপাতৰ সেনেকৈ বৰা সেই দুয়োটাই খাইছিলোঁ কিন্তু সেই মুছলিম ছোৱালীজনীয়ে মোক ক'লে বাইদেউ কয় কি আমাৰতো পাত পাতা দিয়া ঝোল বনাই খায় মোক এনেকৈ ক'লে মই যে পাত পাতা দিয়া ঝোল বনাই খাওঁ কেৰু খাওঁ পাত পাতা তেলতেলা হয় না কাৰণ মই আমি জনাততো মৰাপাতত পানী পৰিলে একদম গেলগেলি এটা বিজলৰ দৰে হয় না বিজল বিজল টাইপ কৈছে কি তাই ক'লে তাই কৈছে কি একদিন বনাই খায়া দেখোতো কি ভাল লাগে মৰা পাত পাতা দিয়া আমরা চিংড়ি মাছ দিয়া খাই ঝোল বানায় খায় একটু ঝোল ঝোল করে খায় কি ভাল লাগে আমরা এক কড়াই বানায় ওই দিয়ে আমাদের খাওয়া হয়ে যায় এনেকে কলে মুসলিম চালজনে বলছে হয় নাকি রবাসন মই এদিন বনাম তাই কওঁতে মই এদিন বনালো আৰু মৰাপাত এনেকে চিংড়ি মাছের ঝোল বানায় চিংড়ি মাছ তো ভাজি দিছিলো আর মৰাপাতখিনি অকণমান তেলত ভাজি লওঁ তাই চিংড়ি মাছখিনি দি দিও অকণমান পিঁয়াজ দি ভাজিলেও হৈ যায় সামান্য পিঁয়াজ জলকীয়া দি ইমান মই টেষ্ট পালোঁ সেই দিনাৰ পৰাই মোৰ যেতিয়া মৰাপাত অনা হয় আমাৰ ঘৰত তেতিয়া মানে মাছ থাকিব লাগিব অৱশ্যে মাছেৰে খাওঁ তো আজি আৰু ছাডেনলি তাই মোৰ কিচেন কোনজনী গৈছিলে বজাৰলৈ মাংস আনিবলৈ পঠালোঁ মই তাইক কাৰণ আমাৰ বাবাহঁতে বহুত ডিষ্টাৰ্ব কৰে ভাত খাওঁতে মানে মাংস নহ'লে মই যে যা যা অকণমান মাংস লৈ আনিবি আধা কেজি আনিবি ইয়াতকৈ বেছি নানিবি দেই এনে তাই গ'ল গৈ পেলাই মই আকৌ যাওঁতে চিঞৰি চিঞৰি কৈছোঁ ঐ হেৰি পাবি লাও যে ৰঙালাওৰ আগ আগফালে লৈ আনিবিচোন
মই বৰ ভাল পাওঁ সেইটো দি চব্জি বনাই খাবলৈ আগটো আগলি যে ভাতটো সেইটো তাই কৈছে আচ্ছা ঠিক আছে গৈ পিনে তাই কি কৰিছে মাংস ল'লে মৰাপাট কি কয় হেৰি কি কয় কি মিঠালৰ আগলি পাইছিল কিন্তু তাই পচন্দ নাললে তাই কি ক'লে মৰাপাট লৈ আহিলে ছাডেনলি মইতো ভবাই নাই ইয়াতে মৰাপাট পাব বুলি আনি পিনে মোক দেখালে মই কৈছে হয় নেকি এইটো আনিছে ইয়াৰ এইটো মাছেদি খাবলৈ বৰ ভাল লাগে কয় মাছো অকণমান লৈ আনিছে সৰু মাছ অকণ লৈ আহিছে তাই মই যে এইটো মই আজি জোল বনাই দিয়ে কিন্তু এই যিটো মাছ মোৱা মাছেৰে বনাইছে এইটো মাছেৰে মই কেতিয়াও এনেকুৱা জোল বনাই খোৱাই নাই আৰু মই মোৱা মাছ বেয়াও পাওঁ মই নাখাওঁৱে মোৰ হাজবেণ্ডে আৰু খুব প্ৰিয় আছিল মোৱা মাছটো মোৰ হাজবেণ্ডেতো মাছেই নাখায় কিন্তু মোৱা মাছটো ভজা খাইছিলে চচৰি খায় আৰু চিংৰি মাছটো ভজা খায় মোৰ হাজবেণ্ডে তাৰ প্ৰিয় আছিলে বাকী মাছ একো নাখায় খালি মাংস খায় মাংস প্ৰিয় আছিল তেওঁ আৰু মোৰ হ'ল মাছ প্ৰিয় আৰু যি নহওক ইমান লেকচাৰ মাৰি আছোঁ ন আপোনালোকে চাগে বৰে হৈছে এতিয়া মই লাঞ্চ লৈ আছোঁ বন্ধুসকল এতিয়া মই খাই উঠোঁ দেই আপোনালোকে কণ্টিনিউ থাকিব ইয়াৰ পিছত মই আকৌ দেখাম অ'কে হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং এয়া আমাৰ গধূলি হৈছে সবকে গুড ইভিনিং জনাইছোঁ চাওকচোন চাওক আমাৰ মিনি চিনি তিনি মিনিয়ে কি কৰি আছে এয়া চাওক আমি থকা ঠাইখিনিৰ গধূলি ৰাতিপুৱাটো বহুত দেখাইছোঁ আপোনালোকতো গধূলি সিমান দেখুওৱা নাই কেতিয়াও ৰাতিও দেখাইছোঁ গুড নাইটো দেখাইছোঁ এয়া হ'ল গধূলি হেল্ল' ফ্ৰেণ্ডছ এয়া মই ইভিনিঙৰ চাহ খাই আছোঁ জিলাপি এয়া খুৰমা আৰু এইটো মুড়ি আৰু গাখীৰ তাৰমানে জানেনে মোৰ বন্ধুসকল মই আজি দুপৰীয়া ভাত খোৱা নাই আপোনালোকক দেখাইছোঁ নে নাই মই পাহৰিছোঁ আমি ডিনাৰ কৰিব লৈছোঁ We're trying to learn everything we can about not only David Koresh, but his followers. We had people calling former family members, following. বন্ধুসকল দিনটোতো ব্যস্ততাত গ'লে বজাৰ সমাৰ কৰিলোঁ আজি অহাকালিলৈ বহু কৰিব লাগিব কিবাকিবি খোৱা বস্তু আৰু আনিবলৈ বাকী আছে এতিয়া মই ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ আপোনালোকে ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব যিহেতু অহাকালি মই আৰু বহুত কাম আছে তেতিয়া অতি সোনকালে শুবলৈ যাওঁ গুড নাইট পেটি বাহিৰৰ পৰা আহি ঘৰ সোমাইছে অৱশ্যে ডিনাৰ লোৱাৰ আগতেই শ্বুট কৰি থৈছিলোঁ এতিয়া লাষ্টত দেখালোঁ যাতে আমি চুইট ড্ৰিম হয় মানে গুড নিট গুড নাইট চুইট ড্ৰিম অ'কে বাই টাটা আমাৰ নাৰায়ণ পূজাত সকলোৱে আহিব দেই সকলোকে নিমন্ত্ৰণ জনালোঁ